মই দেৱানন্দ গগৈ স্বাগতম জনাইছো। আজি মই আছো এতিয়া ঢকুৱাখানা চাৰিআলিত। এয়া দেখিছে ঢকুৱাখানা চাৰিআলি, পূবে থানা আছে আপোনালোকৰ। আৰু মই যাম এতিয়া পশ্চিম দিশত, যাম মাজুলীলৈ, যাম সত্ৰ নগৰী, পৃথিৱীৰ সৰ্ববৃহৎ নদীদ্বীপ মাজুলীলৈ গৈ আছো এতিয়া মই। আৰু এই যাত্ৰা কৰিম মই গাড়ীৰে, আপোনালোকক দেখাম সম্পূৰ্ণ ৰাস্তাটো, দেখাম মাজুলীলৈ কি ধৰণে যাব পাৰি, ৰাস্তাত কি কি পায় সকলোবোৰ আপোনালোকক দেখাম। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি ঢকুৱাখানা কলেজৰ ফোন পাইছোঁহি। এয়া দেখিছে আপোনালোকে, এখন ঢকুৱাখানা কলেজৰ গেট হয়, আপোনালোকক দেখাইছোঁ মই। এখন ঢকুৱাখানা কলেজৰ গেট হয়, বলক আৰু আগলৈ গৈ আছোঁ আমি। আগত বহুত দূৰলৈকে ডিপু নাই মাজুলীৰ ওচৰলৈকে, আমি তেল ভৰাই ল'লোঁ, ভৰোৱা হৈ গ'ল, এতিয়া বলক। আমি ঢকুৱাখানা চাৰিআলিৰ পৰা আহিলোঁ, আহি বামুণগাঁও পাইছোঁ। ইয়াত এটা সুন্দৰ পৰিৱেশ দেখা পাইছোঁ আপোনালোকক, মই দেখাইছোঁ। সেই গছজোপালৈ চাওক, এয়া ওপৰত দেখিছে আপোনালোকে এইখিনি। ইয়াত খুব চৰাই আছে, আপোনালোকে আহিলে এবাৰ চাব, খুব সুন্দৰ ঠাই, দেখি ভাল লাগিছে। বলক আৰু আগুৱাই যাওঁ। এয়া আপোনালোকে দেখিছে ঢকুৱাখানা চাৰিআলিৰ পৰা আহি আমি খজুৱা তিনিআলি পালোঁ। আৰু খজুৱা তিনিআলিৰ পৰা এয়া লেফ্ট ছাইডত ঘূৰিলে আমি মাজুলীলৈ যোৱা ৰাস্তা, আৰু এইটো চিধা ৰাস্তা বাসুদেৱ মন্দিৰলৈ যায়। আমি এতিয়া যাম এইফালে লেফ্ট ছাইডে, আৰু ইয়াত এজন দাদা দেখিছোঁ দোকানত। ইয়াত দাদাকেইটা কথা সুধিব বিচাৰিছোঁ। দাদা, আপোনালোকক ইয়াত সোধেনে বাৰু যে মাজুলীলৈ কোনফালে যায় মানুহে? আহি সোধে সোধে, ঠিক আছে। ইয়াত আহি মানুহে সোধে এই তিনিআলিটোত, কাৰণ এখন চাইনবোৰ্ড নাই ইয়াত, আমি দেখিছোঁ। ঠিক আছে, বলক আগলৈ গৈ থাকোঁ। আমি সোনাৰী চাপৰি পুলিচ থানা পাইছোঁহি, সোনাৰী চাপৰি আৰক্ষী থানা পাৰ হৈছোঁ। ইয়াত আমি এয়া আহি আহি আমি ডাংধৰা দলং পাইছোঁহি। দলংখনৰ নাম ডাংধৰা দলং, তেখেতসকলে ক'লে। এটা দৃশ্য দেখাবলৈ গৈ আছোঁ। ইয়াত দেখিছে দলঙৰ পৰা ছাইডত সেইখন এখন পুৰণা দলঙৰ খুঁটা, দেখিছে আপোনালোকে। এয়া সেইখন এখন পুৰণা দলঙৰ খুঁটা হয়, আৰু ইয়াত এখন আগতে কাঠৰ দলং আছিলে। সেই দলংখন ভাঙি লৈ এখন দলং বনালে এতিয়া নতুনকৈ ৰাস্তাটো। কাষৰ পাইছোঁহি মাজুলীৰ কাষ, আৰু ইয়াত আপোনালোকক কেইটামান বস্তু দেখাম। ইয়াৰ কাষৰ যিখন নৈ, সেই নৈখনত এয়া দেখিছে আপোনালোকে ভেটা দিছে মাছৰ বাবে। এইটো এটা মাছৰ ভেটা হয়, আপোনালোকক দেখাই আছোঁ মই তাৰপৰা ইয়ালৈকে। আৰু এইবোৰ ঢেঁকী জাল কিবা কিবি আছে, আৰু দেখাম আপোনালোকক। বলক মই, বলক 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 গৈ আছোঁ। সেয়া এইটো চাওক, এই ইয়াত যিটো ভেটা দিছে, এই ভেটাটোৰ পৰা এনেকৈ গৈ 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 সেইখন নৈত, এই তাত আৰু ভেটা দি আছে, এই আপোনালোকক দেখাই আছোঁ মই, তাত আৰু ভেটা দি আছে। এয়া শেষৰখন দলং পাইছোঁ ইয়াৰ পৰা আপোনালোকে মাজুলী, ইপাৰত মাজুলী হয় এইটো। এইখনে শেষৰখন দলং হয় মাজুলীলৈ। আহি শেষত মাজুলী পাইছোঁহি, আমাক মাজুলীয়ে ৱেলকাম জনাইছে। আপোনালোককে এয়া দেখাবলৈ গৈ আছোঁ মই, ৱেলকাম টু মাজুলী, দেখিছে এইটো, ৱেলকাম টু মাজুলী। আৰু ইপাৰত আপোনালোকক দেখাই আছোঁ এয়া মাজুলীৰ এসাঁজ। এয়া দেখিছে হোটেল মাজুলীৰ এসাঁজ, আৰু দেখাই আছোঁ আপোনালোকক এইটো চাওক। এয়া দেখিছে আপোনালোকে মাজুলী জিলা প্ৰশাসনে মাজুলী জিলালৈ ৱেলকাম জনাইছে। গতিকে বলক আৰু এবাৰ সোমাই যাওঁ ভিতৰলৈ। গেট আহি আছোঁ এয়া।
ইফালে আহি আমি মাজুলীত ভৰি দিলোঁ। এতিয়া আৰু ইয়াত এজন দাদাক লগ পাইছোঁ, তেখেতক সুধিম। এতিয়া আমি দুটা ৰাস্তা পাইছোঁ আহিলৈ, বাওঁহাত আৰু সোঁহাত। কোনফালে কলৈ যায় আমি সুধি ল'ম তেখেতক। দাদা, বাওঁহাতেৰে কোনফালে যাম আমি? বাওঁহাতেৰে আমি নয়া বজাৰ যাব পাৰিম। আৰু এইফালে সোঁহাতে কোনফালে কলৈ যাব লাগিব? মাজুলী জেঙেৰা গড়মূৰ কমলাবাৰী। গোটেই মাজুলী সোমাজলৈ সোমাবলৈ হ'লে আমি সোঁহাতেৰে যাব লাগিব। দাদা, আপোনাৰ পৰিচয়টো দিব। মোৰ নাম চন্দ্ৰকান্ত সোণোৱাল। গতিকে বলক আমি আৰু আগুৱাই যাওঁ। এয়া আমি আহি আছোঁ মাজুলী, মাজুলীৰ মাজে মাজে আহি আছোঁ। ৰাস্তাটো ব্লক কৰা আছে, এইটো ইটাৰ যিটো পিচ আছে সেই পিচটো পৰা আছে। আৰু এইবোৰ পথাৰ আপোনালোকে দেখিছে, পথাৰত ধান দাবলৈ দাৱনী নামিলেই। এয়া আমি মাজুলীত সোমাই আছোঁ এতিয়া। এয়া মোৰ লগত দেৱকান্ত আহিছে, আপোনালোকে চিনি পায়, মোৰ আগৰ কেইবাটাও ভিডিঅ'তে আছে, গাড়ী চলাই আছে, এতিয়া আপোনালোকে দেখিছে। আমি আহি আছোঁ মাজুলীৰ যি সৌন্দৰ্য আছে সেইবোৰ আপোনালোকক আমি দেখাম, যিমান যি দেখাবলৈ পাৰোঁ সকলোবোৰে দেখাম আপোনালোকক। গতিকেলৈ ভিডিঅ'টো চাই থাকক। এয়া আহি আমি অৱশেষত কুমাৰবাৰী তিনিআলি পালোঁ, আৰু এই তিনিআলিৰ পৰা সোঁহাতে যাব লাগিব বুলি ইয়াৰ দাদাসকলে ক'লে। বলক আমি আৰু আগুৱাই যাওঁ। আমি আহি জেঙেৰামুখ তিনিআলি পালোহি। এই তিনিআলি দাদা এজনক লগ পাইছোঁ এয়া। তেখেতে আমাক ক'ব তিনিআলিটোৰ পৰা কোনফালে যায়। দাদা, চিধা গ'লে ক'ৰ পাম আমি? পমুৱাগাঁও। চিধা আমি পমুৱাগাঁৱলৈ যাব পাৰিম, আৰু লেফ্ট ছাইডত গ'লে আমি গড়মূৰ কমলাবাৰীত যাব পাৰিম। ধন্যবাদ। আপোনাৰ নামটো? ৰাছিয়ান দেউৰী। ৰাছিয়ান দেউৰী, এখেতক লগ পাই ভাল লাগিলে, ধন্যবাদ। এয়া আহি আহি আমি জেঙেৰামুখ কলেজ পাইছোঁ, আপোনালোকে দেখিছে। বলক আৰু আগুৱাই গৈ থাকোঁ। মাজুলীত আহি আপোনালোকে প্ৰায় দেখিবলৈ পাব, য'তে ত'তে দেখিবলৈ পাব, এনেকুৱা এনেকুৱা ডাঙৰ ডাঙৰ এখন এখন পথাৰ। আপোনালোকক মই দেখাইছোঁ এখন পথাৰ, আপোনালোকে চাওক কেনেকুৱা এটা পৰিৱেশৰ মাজত আছোঁ মই। আপোনালোকে ইয়ালৈ নাহিলে এইটো উপভোগ কৰিব নোৱাৰে বা অনুভৱ কৰিব নোৱাৰে এখন কেনেকুৱা হয় আচলতে। আপোনালোকে ইয়ালৈ এবাৰ আহক, আহিলৈ চাই যাওক মাজুলী আচলতে হয় কি। আৰু ইয়াত মই এজন দাদা লগ পাইছোঁ এয়া, তেখেতে এটা কাম কৰি আছে কিবা, তেখেতৰ লগত মই কথা পাতিম। পথাৰখনৰ নামটো যিহেতু মই নাজানো, গতিকে তেখেতক সুধিম এই পথাৰখনৰ নাম কি, তেখেতৰ লগত চিনাকি হ'ম। দাদা, আপুনি? মোৰ নাম তপন কুমাৰ নাথ। তপন কুমাৰ নাথ, ৰাইডেঙনিত। ৰাইডেঙনিত ন? মই এই পথাৰ দুখনৰ নাম জানিবৰ কাৰণে আপোনাৰ লগত। এইখন জেঙেৰাই পথাৰ, মিচিং পথাৰ বুলি কয়। জেঙেৰাই পথাৰ আৰু এইপিনে এখন, এইখন মিচিং পথাৰ, ওচৰৰ ৰাইডেঙনি গাঁও আছে আমাৰ। হয়, গাঁও আছে, গাঁও আগত পাই যাম ন? আৰু পাই যাব আপুনি ৰাইডেঙনি গাঁও। ঠিক আছে দাদা, হয়, দাদাক লগ পাই খুব ভাল লাগিলে। এই আপোনালোকে দেখিছে মাজুলীৰ বহুত ডাঙৰ ডাঙৰ চিচু গছ আছে, যিখিনি সাধাৰণতে বেলেগত দেখিবলৈ পোৱা নাযায়, আৰু এইখিনি মাজুলীতে দেখিছোঁ, আপোনালোকক দেখাই দিছোঁ। গতিকেলৈ এয়া আহি আমি ফুলনি চাৰিআলি পালোঁ, আৰু এই চাৰিআলিত এতিয়া কোনফালে কলৈ যায় এজন দাদা লগ পাইছোঁ, তেখেতক সুধিম। আপোনাৰ পৰিচয়টো দিব। মোৰ নাম শ্ৰী দুলাল বৰা। দুলাল বৰা, দাদা কওক, এতিয়া আমি ইয়াৰ পৰা ঢকুৱাখানাৰ পৰা আহিলোঁ, এই সোঁহাতে আমি কলৈ যাব লাগিব? সোঁহাতে আপোনাৰ কৰ্ণাবাৰী ঘাট পাব, আপোনাৰ কৰ্ণাবাৰী গড়মূৰ, কৰঙাবাৰী গড়মূৰ পাম। আৰু বাওঁহাতে ক'ত যাম আমি? বাওঁহাতে যাব আপোনাৰ শিলিখাগুৰি আৰু মাথাউৰি পাব, আপোনাৰ ব্ৰহ্মপুত্ৰ এইটো ছাইড আপোনালোকক দেখাইছোঁ। মাথাউৰি পাব, মাথাউৰি পাম, শিলিখাগুৰি পাম, আৰু আমি পোনে পোনে গ'লে এইটো ছাইডত ক'ৰ পামগৈ? গ'লে আপোনাৰ বনগাঁও, দক্ষিণপাট, দক্ষিণপাট সত্ৰ, বনগাঁও, এইখিনি পামগৈ। ঠিক আছে, ধন্যবাদ। হয়, ধন্যবাদ। ভিডিঅ'টো আমি আৰু বেছি দীঘল নকৰোঁ, এয়া আমি মাজুলী পালোঁহি, ফুলনি চাৰিআলিত আছোঁ, আৰু ইয়াতে আমি কিবা এটা খাই ল'ম এতিয়া। ভিডিঅ'টো চাই যদি ভাল লাগিছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু আগলৈ এনেকুৱা ভিডিঅ' পাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু মোৰ লগত দেৱকান্ত আহিছিলে, এয়া আপোনালোকে দেখিছে, সি কিবা ক'ব কোৱা? খুব সুন্দৰ লাগিলে আহি, ৰাস্তাৰ কাষৰ যিটো পৰিৱেশ খুব মনোমোহা এটা পৰিৱেশ, আমি সঁচাকৈ মনোমোহা মাজে মাজে আহি আছোঁ যেন লাগিল। আৰু আপোনালোকেও মাজুলীলৈ আহক আৰু উপভোগ কৰক। ঠিক আছে, ধন্যবাদ। এয়া আমি গৈ আছোঁ হোটেললৈ, কিবা এটা খাম, আৰু ভিডিঅ'টো ইমানতে সামৰিছোঁ।